আনোতে 5 1, গতিকে আজি চেপ্টাৰ আৰম্ভ কৰোঁ কৈছাই নাম বংশগতি আৰু প্ৰকাৰণ। এতিয়া বংশগতি আৰু প্ৰকাৰণ বুলি কওঁতে বংশগতি আৰু প্ৰকাৰণ বংশগতি বুলি কওঁতে কি বুজা, ক্ৰম বিকাশ বুলি কওঁতে কি বুজা বিচাৰ। চব অৰ্ডাৰ এটা এটা মিনিং থাকে, বংশগতি বুলি ক'লে কেনেকুৱা বাৰু বুজি পায় বস্তু মানে বাঢ়ি বাঢ়ি গৈ আছে। চাপ'জ ফাৰ্ষ্ট জেনেৰেশ্যনৰ পৰা ছেকেণ্ড জেনেৰেশ্যন গৈছে, তাৰপিছত থাৰ্ড জেনেৰেশ্যন কিবা বাঢ়ি গৈছে, ঠিক আছে। আৰু ক্ৰম বিকাশ মানে কি বুজি পাওঁ আমি, বিকাশ হোৱা মানে ক্ৰম মানে বাঢ়ি বাঢ়ি গৈ আছে, বিকাশ বাঢ়ি গৈ আছে। গতিকে আমাৰ জীৱ তাৰ বা উদ্ভিদে তাৰ কেনেকৈ ক্ৰম বিকাশ হয়, বংশগতি মানে বংশটো কেনেকৈ বিস্তাৰ কৰে। চাপ'জ আমাৰ ককা আইতা আছে, ককা আইতাৰ পৰা মাজত হ'ল, মাজৰ পৰা আমি হ'লোঁ, আমি কি কৰি আছোঁ, বংশগতিটো আমাৰ বাঢ়ি গৈ আছে, আমাৰ ফেমিলিটো বাঢ়ি গৈ আছে, সেইটো হ'ল বংশগতি আমাৰ। ঠিক আছে বাৰু, ককা দুটা যিমান আমাৰ ককা আইতা যিমান স্মাৰ্ট আছিল তাতকৈ আমাৰ দুটা অলপ বেছি স্মাৰ্ট হ'ল, তাতকৈ এতিয়া আমি আৰু স্মাৰ্ট হৈছোঁ, আমাৰ পৰিৱেশটো অলপ ভাল পোৱাকৈ, গতিকে সেইটো ক'ব কম হ'ব বিকাশ, বুজি পাইছা। গতিকে এইখিনি বিষয়ে আমি ডিষ্টিংভাৱে আলোচনা কৰিম, বিশেষ ভাৱ ঠিক আছে। আৰু চাবা যদি যি বুজি নাপাওঁ সকলো লিখি দিবা, ওকে। অলপ পঢ়ি চাম, তোমালোকে চাই ল'বা গৈ থাকিব। আমি ইতিমধ্যে অজন প্ৰজনন প্ৰক্ৰিয়াত কিমান পৰিমাণৰ বৈকাদ্যচ্য স্থিৰতাৰ বিষয়ে আলোচনা কৰি আছোঁ, আটাইবোৰ লাগতিয়াল বৈকাদ্যচ্যতা জন প্ৰজনন প্ৰক্ৰিয়াৰে পৰিলক্ষিত হয়। যদি আমি যদি নিৰীক্ষণ প্ৰক্ৰিয়া প্ৰত্যেকৰ পৰস্পৰ মাজত নাম মাত্ৰহে বৈকাদ্যচ্য হয়, কিন্তু মানুহকে ধৰি অন্যান্য প্ৰাণীৰ মাজত যিবিলাক যৌন প্ৰজনৰ যোগেদি বংশ বিস্তাৰ কৰে সিহঁতৰ মাজত এনে বৈকাদ্যচ্যতা বেছিকৈ পৰিলক্ষিত হয়। এই অধ্যায়ত আমি এনে বৈকাদ্যচ্যতা কেনেকৈ সৃষ্টি হয়, বংশানুক্ৰমে কেনেদৰে প্ৰভাৱিত হয় তাৰ বিষয়ে আলোচনা কৰিম। এইখিনি বস্তুত কেইটামান শব্দ আছে, ফাৰ্ষ্ট অজন প্ৰজন যৌন প্ৰজন, এইবিলাকৰ বিষয়ে পঢ়ি পাইছা নাই, পাইছা কি বুলি ক'লে ক'ব পাৰিব নে বাৰু, বৈসাদৃশ্যতা অলপ হ'লেও বেলেগ বেছি হৈছে, বেছি হৈছে।
প্ৰথমটোৰ পৰা দ্বিতীয়টো হাতে যিমান হৈছিল দ্বিতীয়ৰ পৰা যিটো আৰু বৈশিষ্ট কালি বুলি কি হৈছে কম অপেক্ষা হৈ আছে সেইটো কাৰণে বৈশিষ্টটো বেছি বৃদ্ধি হৈ যায় আছে বুজি পাইছোঁ এনেই প্ৰব্লেম নাই ঠিক আছে নেক্সট নেক্সট বাৰ মাতিব নালাগে ঠিক আছে ময়ে কৈছোঁ যিটো আমাৰ এটা ফিগাৰ দেখুৱা আছে ন ফিগাৰটোত আমাৰ প্ৰথমতে কি আছিলে এইটো বেক্টেৰিয়া ফিগাৰ দিয়া আছে বেক্টেৰিয়াৰ পৰা কি কৈছে দুটা দুটাৰ পৰা চাই দিয়ক কিন্তু আমাৰ চোৱা এইটো গোটেইখিনি ভুল আছিলে ইয়াতে এটা ৰেড আহিব মানে এইটো বৈশাখ দৃশ্য ঠিক আছে প্ৰথম ক্ষেত্ৰত বৈশাখ দৃশ্যটা অলপ হৈছিল ছেকেণ্ড টাইমত বৈশাখ দৃশ্যটা বেছি হৈছে এইটোত কালাৰ থাকিছে এইটো কালাৰহে হৈছে আল্টি মানে মানে যিমানে নেকি ষ্টেপ বাই ষ্টেপ আমি আগবাঢ়ি গৈ থাকিম আমাৰ বৈশাখ দৃশ্যটো কি হ'ব বাঢ়ি যাবনে কমি যাব কম কৈ যাছে ইয়াতে নাই ঠিক আছে অ'কে এইখিনিত আৰু বেলেগ কথা বুজিব লাগে না এইখিনি কথা আছে হা আমি কুৱেশ্যনখিনি একেবাৰে চাই যাম নেক্সট চাম একেলগে চাই ঠিক আছে এটা ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে সাইট্রিক বৈশিষ্ট্য বংশানুক্রমিক প্রবাহর নিয়ম মেন্ডেলর অব
মেণ্ডেলৰ অৱদান মানে কি কম কৈছে, মেণ্ডেলৰ আমাৰ যে বৈজ্ঞানিক আছিলে তেওঁ কিবা কিবি থাকিলে সেইখিনি তেওঁৰ অৱদান বুলি কৈছে, ভূপেন হাজৰিকাৰ অৱদান ভূপেন টংকি বোলা, ঠিক তেনেকুৱাকৈ মেণ্ডেলে যিখিনি যায় মেণ্ডেলৰ অৱদান বুলি কৈছে, বুজি পাইছোঁ কি দি আছে চাব। আচলতে মানুহৰ এনেবিলাক চাৰিত্ৰিক বৈশিষ্ট্যৰ বংশানুক্ৰমিক প্ৰবাহৰ নিয়মবিলাকৰ লগত এই কথাৰ সম্পৰ্ক আছে যে সন্তানৰ দেহলৈ প্ৰবাহিত হোৱা জিনীয় পদাৰ্থ জেনেটিক মেটেৰিয়েল খিনিত মাক আৰু দেউতা দুয়োৱে সম পৰিমাণে বৰঙণি আগবঢ়ায়। ইয়াৰ অৰ্থ এয়ে যে প্ৰত্যেকটো চাৰিত্ৰিক বৈশিষ্ট্য পিতৃ মাতৃ দুয়োৰে প্ৰভাৱত সৃষ্টি হয়, সেয়েহে সন্তানৰ প্ৰত্যেকটো চৰিত্ৰৰ বাবে দুটা সংস্কৰণ থাকিব লাগিব। যদি সেইটোৱে হয় তেনেহ'লে সন্তানত দেখা পোৱা চাৰিত্ৰিক বৈশিষ্ট্যবিলাক কাৰ পক্ষৰ হ'ব হয়। মেণ্ডেল বাকচৰ কথাখিনি চাবা, এনে চৰিত্ৰৰ বংশানুক্ৰমিক প্ৰবাহৰ নিয়মৰ বিষয়ে সমিধান দিছিল আৰু এইটো উল্লেখযোগ্য যে তেখেতে এই সম্পৰ্কত কৰা পৰীক্ষামূলক অধ্যয়ন আজিৰ পৰা প্ৰায় এক শতিকাৰ আগতে সম্পন্ন কৰিছিল। যিকোনো জীৱতে সৃষ্টি হ'ল আমাৰ মানুহ এজনে সৃষ্টি হ'ল, চাব পুৰুষৰ পৰাও কিবা হাই বুলি কৈছে আৰু মহিলাটোৰ পৰাও কিবা অলপ হাই বুলি কৈছে, ঠিক আছে, দুয়োটাৰ সংস্কৰণত এটা নতুন জন্ম হয়, ঠিক আছে, বুজি পাইছে কিনে। এতিয়া চাবা ইয়াৰ পৰাও হয় ইয়াৰ পৰাও হয়, কাৰণ কোনটোৰ পৰা বেছিকৈ আহিব কোনটোৰ পৰা আহিব কমকৈ আহিব বা যিটো জন্ম হ'ব পুৰুষৰ মহিলাৰ পৰা সেইটো পুৰুষ হ'ব মহিলা হ'ব, সেইখিনিৰ ওপৰত ডিপেণ্ড কৰি পেলাই তেওঁ কেইটামান নিয়ম লৈছে, সেইখিনি আমি মানে এইটোত কি কি কৰিব গৈছে সেইখিনি কথা কৰিব গৈছে, বুজি পাইছোঁ কি কৰিব গৈছে সেইখিনি মানুহ সম্পৰক মানে কি?
নিজৰ তাক কৈছে এফৱানৰ মাজত চব পৰাযোগ কৰাইছিল চ' এফৱানত যিটো পাইছিল সেইটোৰ লগতে সেইটোকে ক্ৰছ কৰাইছিল ইয়াতে কৈছে ওখৰ চাব লগত ক্ৰছ কৰাইছিল হয়নে যিটো যিটো মানে পৈতৃক জনুৰ গছবোৰৰ সকলোখিনিয়ে ওখ চৰিত্ৰ বৈশিষ্ট্য হৈছিল কিন্তু বিশিষ্ট হৈছিল কিন্তু দ্বিতীয় প্ৰজন্ম বা এফ টু ছেকেণ্ড ফিলিয়েল জেনেৰেশ্যনত অৰ্থাৎ এফ ওৱান জনুৰ সকলোবিলাক ওখ চৰিত্ৰ ইয়াৰ পৰাই স্পষ্ট হয় যে মটৰ মাহৰ এই ওখ আৰু চাপৰ দুয়োটা চাইট্ৰিক বৈশিষ্ট্যই এফ ওৱানলৈ বংশানুক্ৰমিকভাৱে প্ৰকাশ ঘটিছিল কিন্তু ওখ চাইট্ৰিক বৈশিষ্ট্যহে প্ৰকাশ পাইছিল আমাৰ প্ৰথম দুটা ক্ৰছ কৰি গৈছে ওখই পাইছিল ঠিক আছে যেতিয়া এখন ক্ৰছ কৰিছিল তেতিয়া কিন্তু অকল ওখই পোৱা নাছিল ওখৰ লগতে কি পাইছিলে চাপৰ পাইছিলে এইখিনি কথা বুজি পাইছোঁ মই চবেই এইটো বুজাই এইটো লভাই কৰিছোঁ সেয়েহে যৌন প্ৰজনন যোগে বংশ বিস্তাৰ কৰা প্ৰত্যেকটো জীৱই চাৰিত্ৰিক বৈশিষ্ট্যবিলাকৰ দুটাকৈ কাৰক বংশানুক্ৰমিকভাৱে প্ৰকাশিত কৰে এই দুয়োটা কাৰক হুবহু একেও হ'ব পাৰে বা বেলেগ বেলেগো হ'ব পাৰে আৰু পিতৃ মাতৃৰ ওপৰত নিৰ্ভৰ কৰে চিত্ৰ 9.3 এই অনুমানৰ আলমত ভিত্তি কৰি বংশানুক্ৰমিক চৰিত্ৰ প্ৰবাহৰ বিষয়ে চিহ্নিত কৰি দেখুওৱা হৈছে আৰু ওখ যিটো নেকি ওখ চৰিত্ৰ কৰাৰ কাৰণে আমাৰ কাৰণে জনুৰ প্ৰয়োজন আছে আমাৰ প্ৰত্যেকৰ কাৰণে এটা ওখৰ কাৰণে কি লৈছিল প্ৰত্যেকজনো লৈছিল প্ৰত্যেকজনৰ পৰা প্ৰত্যেকজনে মানে কি লৈছিল ওখটো প্ৰত্যেকজন লৈছিল চাপৰটো প্ৰত্যেকজনো গতিকে প্ৰত্যেকজনো কেইটা লৈছিলে আমাৰ দুটা লৈছিল ওখ আৰু চাপৰ গতিকে প্ৰত্যেকজন হা এইটো কি বুলি কয় কি মিনছ পেণ্ট ঠিক আছে ওখ লৈছিলে আৰু কি লৈছিলে দুটা সংস্কৰণ থাকিবলৈ ঠিক আছে গতিকে ঔষধটো কি কৰি লৈছিলে এইটো স্মৰণ স্মৰণ কৰি লৈছিলে বুজি পালো এইটো ঠিক আছে গতিকে এইটো প্ৰতীক কি হোৱা থাকিল ইয়াৰ পৰা আমি জিনকি কি পাব পাৰোঁ ইয়াৰ পৰা কি এটা পাব পাৰোঁ ইয়াৰ পৰা কি ইয়াৰ পৰা কি পাওঁ ইয়াৰ পৰা কি পাব পাৰোঁ এই দুটাৰ মাজত ক্ৰছ কৰিলে আমি কি পাওঁ আল্টিমেটলি এফ ওৱান যিটো আছে এখনত কি পাওঁ আমি কি কি পাওঁ বুজি পাইছোঁ ন অৰ্থাৎ এই দুটা ক্ৰছ কৰোঁতে কি পাওঁ আমি কি কি পাওঁ এইটো কি হৈছে ওখ হৈছে চাপৰ হৈছে ওখ হৈছে কম বুজি আছে নেকি ইয়াত আমি ওখ ঠিক আছে কম বুজি আছে কিবা নেক্সটটোত এফ টুত কি কৰিছে আমাক দুবাৰ কৰিছিল মানে কি কৰিছে কি কি কিন্তু কি দি এনেকুৱা নাইছিল বুজি পাইছে এইখিনি লিখি ল'ব পৰা পৰীক্ষাত এনেকৈ আহিব নেকি মেণ্ডেলৰ একসংকৰণ পৰীক্ষাটো ব্যাখ্যা কৰা বুলিয়ে আহিব
কৈছিলো লিখিবা মেণ্ডেলৰ এখন বৰ্ণ প্ৰক্ৰিয়াটো লিখা বৰ্ণ প্ৰক্ৰিয়াটো ব্যাখ্যা কৰি দিলে এনেকুৱা হ'ল মেণ্ডেলৰ এখন বৰ্ণ প্ৰক্ৰিয়াটো এইটো হ'ল মেণ্ডেলৰ এক সংকলন প্ৰক্ৰিয়াটো লিখা মানে তেওঁ এই মেণ্ডেলে হেৰি লৈছিল উপভাষাৰ চাপৰ গছ যিখিনি তোমালোকে লিখিব পাৰিবা নহয় দুটা চৰিত্ৰ লৈছিল উপভাষাৰ চাপৰ গছ লৈছিল তলতীয়া কাৰণে প্ৰক্ৰিয়াটো এনেকৈ লিখিম আৰু ঠিক আছে মই কি লিখি দিলোঁ তোমালোকক হ'ব ঠিক আছে গতিকে প্ৰত্যেক জনকি আছে কি দি তোমালোকে অৰ্থ বুলি এটা ব্যাকৰণটো লিখিব পাৰে এটা আৰু এনেকুৱা কেতিয়া আছে এটা এটা এতিয়া চাবা য'ত নেকি
এইটো থাকিব, এইকেইটা হ'ল কথা ওখ হ'ব। কিয় কাৰণে ওখ হ'ব চাবা, আমাৰ যিটো প্ৰত্যেকজন আছে তাতে তিতি গৈছিলোঁ নাথাকিলোঁ, তিতি মানে অসমলৈ ধৰিছিলোঁ, গতিকে য'ত তিতি থাকে সেইটো ওখ হ'বই লাগিব। আৰু এখনত কি পাইছিলোঁ আমি, কি আৰু কি পাইছিলোঁ, এইটো আমি ওখ পাইছিলোঁ, গতিকে এইটো থাকিলে ওখ হ'ব লাগিব, এইটো থাকিলে ওখ হ'ব লাগিব। আলটিমেটলি যদি অকল চিংগলটি চিংগল থাকিবা কি কি হ'ব, চাপৰ হ'ব, কনফিউজ আছে নেকি? গতিকে ওখৰ পৰিমাণ কিমান পাম আমি ইয়াতে, গতিকে মেণ্টেলৰ এসংকৰণৰ অনুপাতটো কি পাম, কেনেকে পাইছো বুজি পাইছা নেকি? খোজা আছে কিবাখিনি? কি কোক
কৌশলের বংশগত চরিত্রর প্রভাব সম্পন্ন হয়। কোষর প্রোটিনবিলাক কোষীয় ডিএনএর নির্দেশনা সংশ্লেষিত হয়। ডিএনএর কোনো এক অংশই কোনো এটা প্রোটিনের সংশ্লেষণের নির্দেশনা দিয়ে আর সেই অংশটুক নির্দিষ্ট প্রোটিনের জিন বলে কোয়া হয়। আমি আলোচনা করে থাকা সাইট্রিক বৈশিষ্ট্যবিলাক এই প্রোটিনবিলাকে কেনেক প্রকাশ বা নিয়ন্ত্রণ করে তা বিবেচনা করা। আমি এতিয়া উপ সাইট্রিক বৈশিষ্ট্যটুক উদাহরণ হিসাবে ধরে আলোচনা করো আহা। আমি জানো যে উদ্ভিদের দেহত কিছু সঞ্জীবনী পদার্থ হরমোন আছে যিয়ে উদ্ভিদের বৃদ্ধি আর বিকাশত চালিকা শক্তি হিসাবে কাম করে। উদ্ভিদের উচ্চতা তেনে এক নির্দিষ্ট সঞ্জীবনী পদার্থর পরিমাণের উপর নির্ভর করে। উদ্ভিদের সেই নির্দিষ্ট পরিমাণের সঞ্জীবনী পদার্থর প্রস্তুতি কোনো এক দক্ষতাপূর্ণ প্রক্রিয়ার উপর নির্ভর করে।
আমি পৃথিৱীৰ পৰা আগলৈকে মাতি লৈ যাব লাগিব, সেইখিনি বুজি পাইছোঁ। এই বিষয়ে আমি আগৰ আলোচনা কৰি আছোঁ। যদি পিতৃ মাতৃ দুয়োৱে সিহঁতৰ সতি সন্ততিৰ চাৰিটি বৈশিষ্ট্যসমূহ নিৰ্ণায়নৰ ভূমিকা পালন কৰে, তেন্তে পিতৃ মাতৃ দুয়োৱে একেটা জিনেৰে স্মল আর আর স্মল আর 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 ওয়াই ওয়াই
বোঝা আছে একটু আগে গতিকে যদি ইয়াৰ পৰা জনক হওঁ আমি এইটোৰ পৰা জনকটো কি আহিব সেন্টিমেন্টটা কি নিজটা কি হয় ও লাগে
আমি যেনেকৈ ফাৰ্ষ্টত বনাইছিলোঁ ঠিক আছে কেইটা ৰুব মন হ'ল আৰু আমাৰ মুঠতে কেইটা মন হ'ল এতিয়া নকৰাকৈ কেনেকৈ কেন ক'ব মানে চাৰিটা দুটা আৰু দুটা বাই এনেকুৱা কেইটা মন হ'ল এইটো এইটো ষ্ট্ৰাকচাৰ নহয় বোলে মুঠতে আৰু বা আৰু এটা চাৰিটা কেইটা মন হ'ল যদি এইকেইটা যদি মই খুজিলে তোমাক মই ৰিজাল্টো নলাব সেইটো মাই থাকিব কিন্তু পরীক্ষা তুমি যেমন এইবিল কথা কথা করবা তোমার আইডেন্টিফাই করে করে যাবো সেটা কম দেখবা যেমন কয়েক দিন করে ওখ কথা আহিব নাই ওখ লাগিব এতিয়া এতিয়া কি কৈছে যাম
গতিকে ইয়াত এক নম্বৰ লিখা মানে এক নম্বৰ লিখি ঘূৰণীয়া হৈ যোৱা
যাবিলাকৰ ফালে আছে দেখিলে কি কিবা পুৰণি আমি ভাবি এটা দেখি বুজি পাইছে নাই পাইছোঁ ঠিক আছে কিবা কোন কৈছে কিনে উঠলে লগ যাব হা এখন নাই বুলি নিজে পছন্দ
বুঝি পাইছো নাই
নেক্সট কি আছে আমাৰ এইটো এইটো কোন কোন নম্বৰ আছে এইটো এইটো ৰাহেজিয়া নম্বৰ কোন কোন 11 ওকে 12 ওকে 11 নম্বৰ কি আছে 11 নম্বৰ কি আছে আমি মোকবিলাক কিছুমানৰ চুলিবিলাক বগা যে সেইটো কাৰণে কাম নুঠে
আমি কোলা চুলির মানে চুরি কাটা চাম হ্যাঁ আমি কোলা সুতি চাইছো কোলা আমি সুতি কোলা সুতি মানে কি জানে আমার ডোমবিলাক কিছুমান কোলা কিছুমান সুতি থাকে মানে কিন্তু কোলা পুরা ব্ল্যাক লৈছো আর সুতির পুরা সরল লৈছো বুঝতে পারছো না ভাই ঠিক আছে নেক্সট আছে আমি বোগা বা মুগা মুগা আর সুতির খেলা কি চাম আমি দীঘল বুঝতে পারছা গতিকে এইটোর স্ট্রাকচার কি হবে যদি আমি এইটো ক্ৰছ কৰি দেখাব লাগে প্ৰত্যেকজনী কি হ'ব ইয়াতে যদি আমি ক্ৰছ কৰি দেখাব লাগে প্ৰত্যেকজনী কি হ'ব পি ওৱান পি টু কি হ'ব Thanks for watching.
বুঝি পাইছা নে এক্সাক্টলি কি হ'ব তো ঠিক আছে,